নামটো ক'বা? নিপেন বৰুৱা। ঘৰ চেপন হলগুৰি। চেপন হলগুৰি। আৰু কি সমস্যা হৈছিলে তোমাৰ? মোৰ মানে আপোনাৰ ঘৰত অশান্তি হৈ থাকে, মানে মোৰ বেমাৰ আজাৰ হৈ থাকে, আৰু প্লাছ মোৰ মানুহজনীও বিশেষ গাৰ অসুখ হৈ থাকে, ল'ৰাটোও অসুখ হৈ থাকে, তাৰপিছত প্লাছ মোৰ কামো নাছিলে সেইটো সময়ত। তাৰপিছত যেতিয়া মই প্ৰথম 2017 চনত মই গৈছিলোঁ, তেতিয়া মই কি কয় নিপেনে মোক ক'লে যে তুমি যাবাচোন আমাৰ তালৈ, মই তাতে থাকোঁ। মই বোলো ঠিক আছে হ'ব, মই যাম। 2017 চনত মই যেতিয়া গ'লোঁ, সেইদিনাখনিয়ে মই প্ৰথম এটা মই আশা এটা আছিলে যে মোৰ তাৰ কিবা এটা কৰোঁ, মই পাম আশা আছিলে। তাৰপিছত যেতিয়া মই কামো নাছিলে, তেতিয়া আৰু সৰু সুৰাকে এনেকৈ বিজনেছ কৰি আছিলোঁ, মই য'তে ত'তে কাম কৰি আছিলোঁ। তাৰপিছতে যেতিয়া মই ওচৰতে যেতিয়া মই সেইদিনাখনি প্ৰাৰ্থনা কৰিলোঁ যে হে প্ৰভু, মই ইয়াতে যেন মই নামঘৰটোৰ ওচৰতে যেন মই মাটি এডোখৰ পাওঁ, তাতে থাকিবলৈ পাওঁ, ওচৰতে যেন গুৰুজনা চলচলে তাই ৰাতি পুৱা গধূলি যাবলৈ পাওঁ। সেই কোৱাৰ লগে লগে পিছদিনাখনিয়ে মোৰ ওচৰলৈ মানে এজন গ্ৰাহক আহি মোৰ মানে কৈছেহি যে মই মাটি এডোখৰ বিকিম, তোমাৰ তুমি কিবা এটা ল'ব পাৰিবানি? মোক ক'লে যে মোৰ ওচৰত পইচা নাই ইমান, তুমি এটা কাম কৰা, মোক কিস্তিকৈ দিলেও হ'ব। মই পোৱা মাত্ৰকে মানে মই ধন্যবাদ দিছোঁ যে মই দিছোঁ প্ৰভু, যে মই মোক যেনেকৈ মই দিছে মোক হেৰি কৈছে পকা 10,000 হ'লোগৈ, তুমি দি পিনি হ'লেও তুমি লোৱা। মই সেইদিনাখনিয়ে লগে লগে মই গৈ পিনি মই আমগুৰি সেই আপোনালোকৰ নামঘৰৰ অপজিট ছাইডৰ দলং সিপাৰে আমগুৰি বুলি জেগা গাঁও এখন আছে, তাতে মই মাটি এডোখৰ পাইছোঁ। মই 1.5 কঠামান হ'ব তাতে মাটি এডোখৰ পালোঁ। তাৰপৰা তাৰপিছত কামৰ কাৰণে মই খুব মানে হেৰি কৰোঁ, তাৰ পাটনা চানা নহুন পাটনা চানা দি থাকোঁ। তাৰপিছত মই আজিলৈকে মই নাজানিছিলোঁ যে মই কি কয় সাক্ষাৎ দিব লাগে বুলি। মই সেইকাৰণে তাৰপিছতে মই যেতিয়া ক'লোঁ মানে মোক কাম এটা দিয়ক, ইয়াতে মোক কাম এটা পাব লাগে বুলি মই প্ৰাৰ্থনা কৰিলোঁ। মই প্ৰাৰ্থনা কৰাৰ লগে লগে মই চিধা চিধি মই ইয়াত অইলতে মই গাড়ী এখন চলাবলৈ পাইছোঁ এতিয়া মানে নিজৰ কামত। মই ইমানেই বোৱা আছিলে মানে মোক ক'বলৈ। আৰু তাতে মই যেতিয়া মাটি কিনিছিলোঁ তেতিয়া টকা মানে 1,000 দিছিলে, তেতিয়া মোক কেপাচিটি নাছিলে তেতিয়া। তাৰপিছত আকৌ যেতিয়া মই গাড়ীখন পালোঁ 5,000 দিছিলোঁ, মই নিপেনকে দি থৈ আহিলোঁ। মই একো ক'ব নালাগে, মই গুৰুজনাৰ ওচৰলৈ নেযাম, তাৰপিছতে মানুহ ইমান ভিৰ লাগি আছে। তাৰপিছতে মই সেইদিনা বৰদিন দিনাখনি মই যেতিয়া গ'লোঁ বৰদিনত, মই তেতিয়া সেই 5 বছৰৰ মূৰত মই গুৰুজনা মোক হাতে চুইছে, তেতিয়া মোৰ মনত খুব আনন্দ মানে সেইদিনাখনি মনত খুব ফূৰ্তি লাগিছে। মানুহজনীকো মোক তেতিয়া 5 বছৰৰ মূৰত গুৰুজনা মই মোক চুবলৈ পালে। মই ইমান দিন মানে মই চুবলৈ পোৱা নাছিলোঁ, মই আশা কৰিছিলোঁ যে মই ভিতৰত আনকি সোমাবলৈ নাপাওঁ, ইমানেই ভিৰ লাগি থাকে। ইমান যাওঁ মই তেতিয়া দেওবাৰ দিনত ইয়াৰ পৰা মই অহা যোৱা কৰোঁ। তাৰপৰা যেতিয়া মই গ'লোঁ তেতিয়াৰ পৰা মই 5 বছৰৰ মূৰত এই যোৱা বৰদিনত মই চুবলৈ পালোঁ, মই গুৰুজনাক চুবলৈ ইমান লাগিছে।